সকলোকে নমস্কাৰ জনাই আজিও লৈ আহিছোঁ এটা সোৱাদেৰে ভৰা ৰেচিপি। আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে চাব। চাই যদি ভাল পায় লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে কালি মই যিটো তিতাকেৰেলা ৰেচিপি শ্বেয়াৰ কৰিছিলোঁ তাত এটা মোৰ শব্দ ভুল হৈছিলে আৰু কেইজনমানে সম্পূৰ্ণ ভিডিঅ'টো চাইছে তেওঁলোকে মোক কমেণ্টত লিখি দিছে আৰু তেওঁলোকক মই অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ। আগলৈ যাতে এনেকুৱা ধৰণৰ মানে খেলি মেলি হৈ নাযায় শব্দবিলাক, তাৰ প্ৰতি মই লক্ষ্য ৰাখিম আৰু যদিও ভুল হয় আপোনালোকে এনেধৰণে মোক আঙুলিয়াই দিব তাৰে আশা ৰাখিছোঁ। আহক তেনেহ'লে আজিনো মই সোৱাদেৰে ভৰা কি ৰেচিপি লৈ আহিছোঁ আপোনালোকে চাওক। প্ৰথমতে সকলোকে নমস্কাৰ জনাইছোঁ, লগতে এটা ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। কি ৰেচিপি আপোনালোকে চাওকচোন। কেৰাহীখন গৰম হোৱাৰ লগে লগে সৰিয়হৰ তেল দি দিলোঁ। এতিয়া কি ৰেচিপি আপোনালোকক দেখুৱাই আছোঁ। এইয়া কুচিয়া, ইয়াত কুচিয়া আছে 1 কিলো। তাৰ বাবে মই এতিয়া আদা, নহৰু, নিমখ, হালধি সকলোখিনি যোগাৰ কৰি লৈছোঁ। লগতে অকণমান মছলা যোগাৰ কৰি লৈছোঁ। পিঁয়াজ অলপমান সৰহকৈ দি বনাম, বনোৱা ষ্টাইলটো অকণমান বেলেগ। এয়া কুচিয়াখিনি তেতিয়া নিমখ আৰু হালধি সোৱাদ অনুসৰি দি অকণমান মেৰিনেট কৰি ল'ম। আজি মানে মই আদা, নহৰু, ধনিয়া গুড়া, জিৰা গুড়া, মচুৰ দালি অলপো মই পিচি লৈছোঁ। আজি অকণমান বেলেগ টাইপত বনাব বিচাৰিছোঁ। সকলোখিনি মিক্সিত ইতিমধ্যে মই গুড়া কৰি ল'লোঁ। সেয়া অৱশ্যে কেমেৰাত বন্দী কৰা নহ'ল। নিমখ আৰু হালধি সোৱাদ অনুসৰি দিছোঁ। ইয়াত মই হালধি, নিমখ, ধনিয়া গুড়া এনেকৈ কিছুমান মছলা মিশ্ৰণ কৰি ল'লোঁ। এতিয়া তেল গৰম হৈ গ'ল, পিঁয়াজখিনি যোগ কৰি দিলোঁ। পিঁয়াজখিনি বেছি ৰঙচুৱা হ'বলৈ নিদিওঁ। প্ৰথমতে মই মছলাখিনিহে বনাই ল'ম, বনোৱা ষ্টাইলটো অকণমান বেলেগ প্ৰথমতেই ক'লোঁ। এয়া পিঁয়াজখিনি অকণমান ভাজি লৈছোঁ। এনেকুৱাতে মই কিছু মছলা প্ৰথমতে কৈছিলোঁ আপোনালোকক, সেয়াও গোটাই লৈছোঁ। সকলোখিনি এতিয়া আদা, নহৰু, মচুৰ দালিও পিছা আছে, একেলগে যোগ কৰি দিম। প্ৰথমতে মছলাখিনি বনাই ল'ম। এতিয়া মই যোগ কৰিছোঁ আদা, নহৰু, মচুৰ দালি একেলগে পিচি লোৱা। এয়া চাওক, মিক্সিৰ সহায়ত সুন্দৰকৈ পিচি লৈছোঁ। আদা, নহৰু, জলকীয়া, মচুৰ দালি এয়া অকণমান সময় ভাজি ল'ম। মছলাখিনি অকণমান দেৰি ভজা হৈ গৈছে। এতিয়া মই গৰম পানী এগিলাচ যোগ কৰি দিম লাহেকৈ। সেয়া যোগ কৰি দিলোঁ। সেয়া অৱশ্যে স্কিপ হৈ গ'ল, আপোনালোকে দেখিবলৈ নাপালে। এতিয়া মছলাখিনি অকণমান বুক-বুককৈ উতলি আছে, মানে ইতিমধ্যে কেঁচা কেঁচা গোন্ধটো নাইকিয়া হৈছে আৰু এনেকুৱাতে অকণমান হালধি, নিমখ মানে সেয়াও সোৱাদ অনুসৰি দিয়া হৈছে আৰু অকণমান সময় ভাজি লোৱাৰ পাছত এতিয়া মই কুচিয়াখিনি যোগ কৰি দিলোঁ। যিখিনি নিমখ, হালধি, ৰেড চিলি মছলা সকলোখিনি দি মেৰিনেট কৰি থোৱা আছিলে যে, সেয়া যোগ কৰি দিলোঁ। এতিয়া 10 মিনিটৰ বাবে এনেধৰণেই মই থাকিবলৈ দিম। মাজে মাজে কিন্তু চাই থাকিম আৰু বেছিকৈ মছলা দি বনাইছোঁ যিহেতু মাজে মাজে চাই থাকিব লাগিব। তলত যদি ধৰি যায় খাবলৈ বহুতেই বেয়া লাগিব, নহয়নে? সেয়েহে এয়া চাওক, অকণমান সময় ঢাকি দিছোঁ। গৰম পানী অকণমানো যোগ কৰি দিব লাগিব। এতিয়া অলপ দেৰিৰ বাবে ঢাকি দিছোঁ। চাওঁচোন কেনেকুৱানো হৈছে। এয়া ধুনীয়া ধুনীয়া গোন্ধাইছে, ক'বলৈ কোনো ভাষাই নাই। এইয়া চাওক, আপোনালোকৰ পচন্দ হৈছেনে বাৰু কুচিয়া বনোৱা ষ্টাইলটো? আগতে কেইবাবাৰো বনাইছোঁ এনেধৰণে, কিন্তু আজি প্ৰথম বনাইছোঁ, সেয়েহে কেমেৰাত বন্দী কৰি আপোনালোকলৈ আগবঢ়াইছোঁ। যদিহে আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে, প্লিজ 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 লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। নতুনকৈ যিসকলে চাইছে চেনেলটি ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ আৰু দেই। আপোনালোকৰ এটা এটা কমেণ্ট, এটা এটা লাইকে আমাক বহুত উৎসাহিত কৰে, সেয়েহে কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে।